হেল্ল' এবিধ আজি ভিডিঅ'টো দেখাম মই ঘৰতে এয়া পাপৰ মই কেনেকৈ বনালোঁ চুৰ্জি দি একাপ চুৰ্জি দি ইমানখিনি পাপৰ হ'ল বাৰু ভিডিঅ'টো শেষলৈকে চাব বুলি আশা কৰিলোঁ গুড মৰ্ণিং সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেললৈ আশা কৰোঁ আপোনালোক সকলো ভালেই আছে ৰাতিপুৱা এয়া গা পা ধুই উঠি প্ৰথমে মই গোঁসাই ঘৰতহে সেৱা ভাগ কৰি ল'লোঁ তাৰপিছতে এয়া কাপোৰযোৰ সলাই বাকী কামখিনি লাগিম বুলি ওলালোঁ এই ভিডিঅ'টো কিন্তু বহুত দিনৰ হয় আৰু তেতিয়া খুব ঠাণ্ডা পৰি আছিলে আজিহে মই এডিটিং কৰিব পাৰিলোঁ এইফালে গোটেই ঘৰ এইফালে বাঁহী কামখিনি কৰি লৈছোঁ এতিয়া প্ৰথমে আহি গ'লোঁ এয়া ভিতৰৰ বিচনা চিচনা পাৰিবলৈ এইখিনি পাৰাত যে বহুত কষ্ট হয় দেই ৰাতিপুৱাই ৰাতিপুৱাই মুচৰি গোটেই ঠাণ্ডা দিনত বহুতখিনি কাপোৰ ওলায় বাৰু যিকোনো কৰিবতো লাগিবই নহ'লেনো ভাল লাগিবনে প্ৰথম প্ৰথমে এইখিনি ধুনীয়াকৈ পাৰি কৰি ল'লোঁ আৰু আজি বহুতো কাপোৰ আছিলে যিহেতু মেচিনতো গোটেইখিনি এনেকৈ গোটাই গোটাই থৈ দিওঁ এগালমান কাপোৰ ওলাইছে গোটেইখিনি উলিয়াই লৈছোঁ বেছিভাগ ছোৱালী আৰু বাপেকৰ কাপোৰেই থাকে এয়া কাপোৰখিনি উলিয়াই লওঁতে গৈ পেলাই দেখিছোঁ যে বয়ো মেচিনত কাপোৰ দি আছে তাৰপিছত ভাবিলো কি মই কাপোৰখিনি পিছত ধুম ছোৱালীক মই প্ৰথমে খোৱা বোৱাটো আৰম্ভ কৰিলোঁ ৰাতিপুৱা এয়া তাইৰ কাৰণে চিঞৰি বনালোঁ আৰু খুব তাই চিঞৰি খাই খুব ব'লা তাই ৰাতিপুৱা বেছিভাগ চেউৰি খাই ভাল পায় সেইটো কাৰণে আৰু বনাবলৈও সহজ যিহেতু মই অকণমান কেইটা ঘি ভাজি পেলাই গাখীৰ দি পেলাই তাই কেনেকৈ বনাই দিওঁ আৰু তাই খুব খাই ভাল খাই ভাল লাগেনে চেৱৈ খাই কেনেকুৱা লাগে কয় দে চেৱে খাই কেনেকুৱা লাগে কয় দেখিনি তাই খুৱাই বোৱা আজৰি কৰি মই ধুনীয়াকে ঘৰ চৰ শাৰী ললো আৰু বাকী কাম যি যি আছিলে সেইখিনিও অলপমান কৰি ললোঁ তাৰপিছত বৌ কাপোৰ ধোৱাই ফালে হৈ গল যিহেতু ময়ো ধুনীয়াকৈ কাপোৰখিনি মেচিনত দি দিলোঁ তো মেচিনে নিজৰ কাম কৰি থাকিব তাৰপিছত মই এইফালে মোৰ কামত লাগিলোঁহি আজি পাপৰৰ ভিডিঅটো যিহেতু শ্বেয়াৰ কৰিম বুলি ওলাইছিলোঁ সেইটো ৰেচিপি কৰিবলৈ এনেকুৱা ডাঠ কুকাৰ লাগিব আৰু এবাতি চুজি চুজি যিকোনো হব পাৰে পাতলটোও হব পাৰে ডাঙৰটোও হব পাৰে আপুনি খালি যোনটো বাতি দি লব মানে জোখটো সেই বাতিটো দি সেইম বাটি আপনি সাত কাপ পানি লোব লাগবে সাত মানে সাত বাতির পানি লোক এবাটি এবাতিক সাত বাতির ঠান্ডা পানি এনেক ইউজ করি গোটেখিন ধুয়াকে জখি লম বইল এয়া ধুনীয়াকৈ মই হাত বাতি পানী লৈ ল'লোঁ আৰু এতিয়া জুই জুই দি পেলাই ধুনীয়াকৈ অকণমান সময় গৰম কৰিম অকণমান যেতিয়া ওপৰত বুৰবুৰণি উঠিব তেতিয়া অলপমান মই ইয়াতে নিমখ দি দিম নিমখটো মই ক'লা নিমখ ইউজ কৰিছোঁ বেছি ইউজ কৰিব নালাগে অকণমানেই লাগিব কাৰণ পাপৰত বেছি নিমখ হ'লেও খাই ভাল নালাগে ধুনীয়াকৈ গুটি দিলোঁ আৰু অকণমান উতল অহালৈ ৰখিলোঁ উতল অহাৰ লগে লগে সেই বাতি একাপ যিটো এবাটি মই লৈছিলোঁ চুৰ্জি সেইখিনি লাহে লাহেকৈ এনেকৈ পানীত ঘুলি থাকিম আৰু কণ্টিনিউ হাতাখন লৰাই থাকিম আৰু গেছটো এতিয়া কিন্তু বহুত কম দিব লাগিব একদম লাহেকৈ ফ্লেমটো হ'ব লাগিব কম ফ্লেমত এইখিনি গোটেইখিনি মই লাহে লাহে ঢালি ল'ম একেলগে ঢালিলে কি হ'ব গোটা ধৰিব আৰু পাপৰখিনি ভাল নহ'ব চব গোটা নধৰিবৰ কাৰণে মই লাহে লাহে অকণ অকণকৈ দি সিলাই আছোঁ আৰু সিজাই ল'ম এতিয়া গোটেইখিনি বস্তু এনেকৈ লাহে লাহে দি প্ৰায় পোন্ধৰ মিনিটমান কম ফ্লেমতে এইখিনি সিজাব লাগিব পাপোৰত দিবলগীয়া শেষৰ সময়ত মই অলপমান গোটা জিৰা দিছোঁ তাতে অকণমান শুকান জলকীয়া খুন্দা দিছোঁ আৰু অলপমান ক'লা জিৰা ক'লা মানে জালুক দিছোঁ আৰু এইখিনি পোন্ধৰ মিনিটমান হোৱাৰ পিছতে এইখিনি ডাঠ হৈ যাব আৰু তাতে এইখিনি মছলাখিনি দি দিম যোনখিনি মই মছলা দেখাইছোঁ এইখিনি মই ধুনীয়াকৈ ইয়াত দি দিম আৰু লৰাই দিম আৰু অলপমান কালাৰৰ কাৰণে মই ইয়াতে অলপমান কাশ্মীৰী লাল মিৰ্চো দি দিছোঁ এইটো কাশ্মীৰ লালমিৰ্চ অকণমান দি দিছোঁ কালাৰটো অকণমান উঠিবৰ কাৰণে আৰু প্ৰায় আমাৰ এইখিনি হৈ গ'ল গেছ অফ কৰি দিলোঁ আৰু এইখিনি আমাৰ ধুনীয়াকৈ সিজি গ'ল দেখিছেনে ইমান অকণমান মানে চুজিৰ সৈতে ইমানখিনি বস্তু ওলাইছে প্ৰায় চল্লিছ পঞ্চাছখনমানটো হ'বই এতিয়া মই এখন কাপোৰ তলত পাৰি লৈছোঁ আৰু ওপৰত এখন প্লাষ্টিক পাৰি লৈছোঁ আৰু প্লাষ্টিকখনত অলপমান তেল মই ঘঁহি লৈছিলোঁ সেইখিনি ভিডিঅ'ত দেখুওৱা নহ'লে তেল ঘঁহি নল'লে কি হয় জানেনে উলটিয়াবলৈ সময়ত দিগদাৰ হ'ব সেইটো কাৰণে তেল অকণমান ঘঁহি ল'ব লাগে য'ত মানে এইখিনি দিয়া হয় এতিয়া ধুনীয়াকৈ অকণ অকণ হাতত দি পেলাই যেনেকৈ আমি পানী পিঠা বনাওঁ তেনেকৈ অকণ অকণ বহলাই দিব লাগিব আৰু গোটেইখিনি এনেকৈ ভিতৰতে কৰিব পাৰি মইতো ভিতৰতে এনেকৈ প্ৰথম কৰি লওঁ তাৰপিছত যেতিয়া এক দুদিনৰ পিছতে মই অকণ ৰ'দত দি দিওঁ আৰু ধুনীয়া কৰ্কৰীয়া হৈ যায় গোটেইখিনি দিলোঁ প্ৰায় কমচে কম পঞ্চলিছখনমানটো হৈছে মোৰ পাতলাকৈ বনালে অকণ সৰহ হয় মই যিহেতু অকণ ডাঠ ডাঠকৈ বনাইছোঁ পিছৰ দিনাখন এয়া অকণ ৰ'দত দিছোঁ আৰু ৰ'দত দিয়াৰ লগে লগে এয়া দিছেনে উলটিয়াব পৰা হৈ গ'ল ধুনীয়াকৈ উলটিয়াই দিব লাগিব দুই দুই তিনিবাৰমান উলটিয়াই দিয়াৰ পিছতে ধুনীয়াকৈ কৰ্কৰীয়া হৈ যাব আৰু কোনো ধৰণৰ পাপৰ সাৰ বা চৌদা খাৰ নিদিয়াকেও বহুত ধুনীয়া হয় খাবলৈ পোৱা মানে সৰু ল'ৰা ছোৱালীৰ কাৰণে খুবেই ভাল জলকীয়াটো নিদিলেও চলি যায় সৰু ল'ৰা ছোৱালীৰ কাৰণে এয়া দেখিছেনে মই আগতে বনোৱা আছিলে দুদিনমানৰ পিছতে এনেকুৱা একদম কৰ্কৰীয়া হৈ যাব আৰু তেলত দিয়া লগে লগে কি ধুনীয়াকৈ ফুলি আহে খাবলৈ খুব ভাল লাগে ৰিং পাপৰৰ নিচিনাই হয় আৰু হেল্ডিও হয় এয়া দেখিছেনে ধুনীয়াকৈ হৈ গ'ল আৰু আজি আমি ভাতৰ লগত এনেকেই পাপৰ খাওঁ আৰু ছোৱালীকো মই দিওঁ দিয়েটো তাই সৰু তাই এয়া পাপৰ খাই খুব ভাল পায় আৰু ল'ৰা ছোৱালী চিপছ খোৱাৰ বাহিৰে এনেকুৱা কিছুমান ৰেচিপি বনাই দিলে খুব ভাল হ'ব বাৰু আজিলৈ ভিডিঅ'টো ইমানেই আছিলে আশা কৰোঁ